বিজেপিৰে গোপন মিত্ৰতা হৈছে নেকি ইউপিপিএলৰ আগন্তুক পৰিষদীয় নিৰ্বাচনক লৈ বিজেপি ইউপিপিএলৰ মিত্ৰতাৰ চৰ্চাৰ সমান্তৰালকৈ বিটিএডিৰ পৰিষদ দখলক লৈ বিজেপি বিপিএফৰ সংঘাতৰ ব্যাপক চৰ্চা আচলতে বিটিএডি হৈছে কি আৰম্ভ হৈছে বোকা চটিওৱা খেল একালৰ সতীৰ্থই কৈছে প্ৰমোদ বড়ো হাৰিব প্ৰমোদ বড়োৱে কৈছে অশুভ ৰাজনীতি নকৰিব একালত একেলগে সংগঠন কৰা মহেশ্বৰ বসুমতাৰী প্ৰমোদ বড়োৰ এতিয়া সংঘাত তুংগত উঠিছে আৰু তাৰ বিৰোধী প্ৰকাশ শেহতীয়া মন্তব্য নিশ্চিতভাৱে ইউপিপিএলে কোনো কাৰণতে পৰিষদ গঠন কৰিব নোৱাৰে তেওঁলোকে তিনি চাৰিটা চিট পাব পাৰে সভাত প্ৰমোদ বড়োটো দুটা চিটতে হাৰিব আজি যিটো মানে ইয়াত তামোলপুৰত আহি যিটো পৰিস্থিতি দেখা পাইছোঁ 35 লাখ মানুহ 24-25 লাখ ভোটাৰে এইটো ঠিক কৰিব যে কাক চৰকাৰত আনিব লাগে কাক চৰকাৰত আনিব নালাগে কোনোবা লিডাৰবিলাকে নিৰ্বাচনৰ বহুত আগত তেনেকুৱা কথাবিলাক কোৱাটো মই ইমান গণতান্ত্ৰিক ভাষ্য বুলি মই নাভাবোঁ লক্ষণীয়ভাৱে পৰিষদীয় নিৰ্বাচনৰ দিন এই পৰ্যন্ত ঘোষণা কৰা হোৱা নাই কিন্তু তাৰ মাজতেই ভাগে ভাগে নিৰ্বাচনী প্ৰচাৰ অব্যাহত আছে প্ৰচাৰ তুংগত উঠিছে বিটিএডিত ইউপিপিএলৰ মুৰব্বী প্ৰমোদ বড়োৱে কৈছে যেতিয়াই নিৰ্বাচন পাতে আমি সাজু ইউপিপিএল দল হিচাপে প্ৰস্তুতি আমাৰ হৈ গৈছে আজি নিৰ্বাচন হয় এমাহ পিছত হয় দুমাহ পিছত হয় ইয়াৰ লগত কথা নাই যেতিয়াই নিৰ্বাচন নহওক কিয় ইউপিপিএল দলে সম্পূৰ্ণভাৱে প্ৰস্তুতি হৈ গৈছে আৰু যেতিয়াই নিৰ্বাচন হয় আমি অংশগ্ৰহণ কৰিব পৰা অৱস্থাত আছো কিন্তু ইয়াৰ মাজতেই কৰোনাক পৰোৱা নকৰি হাজাৰ হাজাৰ মানুহক লৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা বিষয়টো সহজভাৱে ল'ব পৰা নাই বিজেপিয়ে গোসাঁইগাঁৱত প্ৰতিদ্বন্দ্বীৰ কাম কাজত অসন্তুষ্ট বিজেপিৰ গুৰুতৰ অভিযোগ কৰোনাৰ মাজতেই নিৰ্বাচনী সভা পাতিব নালাগে আজিলৈকে তাৰমানে গভৰ্ণমেণ্টৰ পৰা তেনেকৈ নটিচ দিয়া নাই যে আপোনাৰ লগত মিল মিটিং কৰিব পাৰিব এনেকৈ এতিয়ালৈকে তাৰমানে অফিচিয়েলি তেনেকৈ একো নটিচ অহা নাই কিয়নো এতিয়াও তাৰমানে কভিড-19 বাঢ়িহে আছে এতিয়াও কোৱাৰেণ্টাইনবিলাক আছে এতিয়ালৈকে উঠা নাই সেইকাৰণে মই ভাবোঁ সেইটো একচুৱেলি তাৰমানে সেইটো ঠিক হোৱা নাই যেতিয়া ইলেকশ্যন হ'ব তাৰ আগতে সোমাই আমি পাবই তেতিয়া বিভিন্ন দলে তাৰমানে ৰাইজৰ মাজত গৈ কিনি তাৰমানে মিটিংটো কৰাটো এইটো ভাল বুলি মই ভাবোঁ কিন্তু এতিয়াতো আমি দেখা পাইছোঁ হাজাৰ হাজাৰ গেডাৰিং কৰি কিনি ইয়াত তাৰমানে মিটিং কৰি আছে সেইটো কিন্তু একচুৱেলি ঠিক হোৱা নাই মুঠতে এতিয়া ব্যাপক হৈছে নিৰ্বাচনী প্ৰচাৰ আৰু তাৰ মাজতেই প্ৰমোদ বড়োৱে কৈছে বিজেপিৰ সৈতে গোপন মিত্ৰতাও নাই মুকলি মিত্ৰতাও নাই কোনো গোপন বুজাবুজিও হোৱা নাই অপেন বুজাবুজিও হোৱা নাই একে সময়তে বাক্সাৰ তামোলপুৰত বিপিএফৰ যোগদান সমাৰোহ অনুষ্ঠিত হৈছে বিভিন্ন দল সংগঠনৰ 16 শতাধিক লোকে যোগদান কৰিছে বিপিএফত নাগৰিজুলিৰ পৰা দীপক কুমাৰ পাঠকৰ সহযোগত গোসাঁইগাঁৱৰ পৰা অৰুণ গুপ্তা DY365